নাতি তো হৈ থকা অবস্থাতে বাপেকৰ লগত থাকোঁতে এতিয়া নাই আৰু বাপেক মানে আপোনাৰ ল'ৰা হয় ল'ৰা ল'ৰা বহুত টকা খৰচ হয় পাপাইনো কেনেকৈ মেনেজ কৰিছে সেইদিনা ৰিচেণ্টলি ল'ৰাটো এতিয়া যিটো লগ মাৰি দিলে তাত আজি পুৱাৰে পৰা সকলোৰে মুখে মুখে এতিয়া এটাই প্ৰশ্ন কিয় কাৰণ এক হৃদয় বিদাৰক এক শোকাবহ ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্যৰ লগতে গহপুৰ আপুনি নিশ্চয় শুনিছে এই ঘটনাৰ কথা যে এজন পিতৃয়ে নিজৰ 7 বছৰীয়া পুত্ৰ সন্তানক শোৱাৰ পাতিতে হত্যা কৰিছে আৰু পুত্ৰক হত্যা কৰি নিজেও চৰমপন্থা বাছি লৈছে পিতৃয়ে কিন্তু কিয় এনে ঘটনা সংঘটিত কৰিলে ঘাতক পিতৃয়ে এতিয়ালৈ পোহৰলৈ অহা নাই নমস্কাৰ মই ডিম্পি আপোনালোকে চাই আছে সত্য বৃহস্পতিবাৰে সন্ধিয়া 7 বজাত সংঘটিত হৈছিল এই শোকাবহ ঘটনা পত্নীক ঘৰত নথকাৰ সুযোগ লৈ মৃগাংক শইকীয়াই শোৱাৰ পাতিতে গাৰুৰে হেঁচি ধৰি নিজৰ 7 বছৰীয়া পুত্ৰ সন্তান ইমনক হত্যা কৰে গহপুৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড নিজ পুত্ৰক হত্যা কৰি চৰম সিদ্ধান্ত বাছি লৈছে পিতৃ মৃগাংক শইকীয়াই আৰু তাৰ পাছতেই গোটেই নিশা পলাতক পিতৃক পুৱাৰ উদ্ধাৰ কৰা হৈছে চিপজৰি লৈ থকাৰ অৱস্থাত আমাৰ হাতত আহি পৰিছে মৃগাংক শইকীয়াৰ পিতৃৰ ভাষ্য এই মুহূৰ্তত ভাষ্য আগবঢ়াইছো নাতিটো হৈ থকা অৱস্থাতে বাপেকৰ লগত থাকোঁতে এতিয়া নাই আৰু বাপেক মানে আপোনাৰ ল'ৰা হয় ল'ৰা ল'ৰা মানে কি কিবা ঘটনা আগৰ পৰা কিবা ঘটনা হৈ আছে নাই তেনেকুৱা দেখি মেণ্টেলি অলপ ডিপ্ৰেশ্যনত থকা বুলি কয় তাৰ কাৰণে চিকিৎসাও কৰা হৈছে অন্য দিগে ৰাতি ধুনীয়াকৈ খাই আজি কিন্তু দিনত ভাত খোৱা নাই সি ভাতো খোৱা নাই সিও একমাত্ৰ মাক আছে ময়ো আছিলোঁ মই জাষ্ট আধা ঘণ্টাৰ কাৰণে ওলাই গৈছিলোঁ ঘৈণীয়েক নাছিলে বাৰু আৰু তাৰ এনেই তাৰ মামাকে ডাক্তৰে ঔষধ চৌষধ দিছে তাৰ কনচপিৰেচি হয় বুলি কয় হেৰি হয় তাৰপৰা সিহঁতক বায়েকহঁতক কয় এই মোৰ মৰিম মৰিম লাগি যায় এনেকৈ এইবিলাক কি কৰিব পাপাৰ বহুত টকা খৰচা কৰি দিব বহুত টকা খৰচ হয় পাপাইনো কেনেকৈ মেনেজ কৰিছে সেইদিনা ৰিচেণ্টলি ল'ৰাটো এতিয়া যিটো লগ মাৰি দিলে তাত এই ঘটনাৰ পাছতে এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে গহপুৰত ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছেগৈ আৰক্ষী আৰু গহপুৰৰ বৰিগাঁৱৰ নন্দ বিশ্বাস নামৰ লোকজনৰ ঘৰৰ চাদৰ ওপৰত উদ্ধাৰ কৰা হৈছে চিপজৰি লৈ থকাৰ অৱস্থাত মৃগাংক শইকীয়াৰ মৃতদেহ কিন্তু কি কাৰণে মৃগাংকই এনে পন্থা বাছি ল'লে লগতে নিজৰ 7 বছৰীয়া পুত্ৰ সন্তানক কি কাৰণে হত্যা কৰিলে এতিয়াও পোহৰলৈ অহা নাই আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে সমগ্ৰ ঘটনাৰ ওপৰত আৰু এই মুহূৰ্ততে জনাওঁ যে ঘাতক পিতৃয়ে যিখন স্কুটি লৈ নিশা পলায়ন কৰিছিল সেই স্কুটিখন এতিয়া সন্ধানহীন হৈ আছে এই ঘটনাৰ পাছতে এতিয়া সমগ্ৰ ঘটনাই শোকৰ ছাঁ পেলাইছে ৰাজ্যত লগতে গহপুৰত আপুনি কি ভাবে কি কাৰণে এজন পিতৃয়ে নিজৰ 7 বছৰীয়া পুত্ৰ সন্তানক হত্যা কৰিব পাৰে আৰু হত্যা কৰি নিজৰ জীৱনৰ বাবেও মাতি আনিব পাৰে চৰম পন্থা আপোনাৰ হাতত যদি কিবা মতামত আছে এই মতামত আপুনি আমাৰ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু এই প্ৰতিবেদন আপুনি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক ধন্যবাদ